লক্ষিমপুৰত কেন্দ্ৰীয় ৰঙালী বিহুৰ সন্মিলন বৃহস্পতিবাৰে লক্ষিমপুৰৰ ৰাজপথত ঢোলৰ গুমগুমনি ঢোলৰ সেৱাৰ ৰাজপথতে কঁকাল ঘূৰাই নাচিলে নাচনীয়ে হয় ঢোলৰ সেৱত ৰব নোৱাৰি আইতায়ো এপাক নাচিলে আজিৰে পৰা লক্ষিমপুৰ জিলা কেন্দ্ৰীয় ৰঙালী বিহুৰ সন্মিলন তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হয় বৃহস্পতিবাৰে প্ৰথম কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰাত বিভিন্ন জাতি জনগোষ্ঠীৰ দলে অংশগ্ৰহণ কৰে বিহুৰ উপৰিও বিভিন্ন জনগোষ্ঠীয় লোকসকলে নিজ নিজ সাজপাৰ পৰিধান কৰি জনগোষ্ঠীয় নৃত্য প্ৰদৰ্শন কৰে লক্ষিমপুৰৰ পৰা ৰাহান উদ্দিন আহমেদৰ ৰিপৰ্ট অসম আদিত্য